হিমন্ত বিশ্বকর্মা এজন পাকৈত নাবিক। সুন্দরকৈ তেওঁ নাওখন চলাই নি আছে। ডক্টৰ শর্মা ডাঙৰীয়া এজন পাকৈত নাবিকৰ দৰে নাওখন চলাই লৈ গৈছে আৰু আমি সেই নাওখনৰ অসম গণ পৰিষদৰ প্ৰতিজন কৰ্মী বিশ্বস্ত সহযাত্ৰী। অসমত কংগ্ৰেছৰ কোনো ভৱিষ্যৎ নাই। মঙলবাৰ অৰ্থাৎ কাইলৈ বিজেপি মিত্ৰজোঁট চৰকাৰৰ প্ৰথমটো বৰ্ষপূৰ্তি আৰু তাৰ পূৰ্বে সোমবাৰে মন্ত্ৰী অতুল বৰাৰ বাসগৃহত এখন চাহমেল। এই চাহমেলতে চৰকাৰৰ এবছৰীয়া কাৰ্যকালৰ বহু কথা আলোচনা কৰাৰ লগতে বিৰোধীৰ প্ৰসংগতো কিছু কথা উনুকিয়াই আৰু চাহমেলৰ পৰা ওলাই আহি সংবাদ মাধ্যমৰ সন্মুখত মন্ত্ৰী অতুল বৰাৰ মন্তব্য। চৰকাৰৰ এবছৰীয়া কাৰ্যকালত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক প্ৰশংসাৰে উপচালে মন্ত্ৰী অতুল বৰাই। এটা বছৰ খুব ব্যস্ততাৰে গৈছে, সকলোৰে মিত্ৰ দলৰ সকলোৱে ব্যস্ত হৈ পৰিছে। মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া নিজেও খুব তৎপৰ হৈ থাকে ৰাজ্যখনৰ সমস্যাসমূহ সমাধানৰ কাৰণে। আৰু যোৱা বছৰটো আমাৰ কাৰণে প্ৰত্যাশা পূৰণৰ বছৰ আছিল। এটা বছৰত কোনোকালে ভাবিব নোৱাৰা কেতবোৰ সমস্যা সমাধানৰ দিশত যথেষ্টখিনি আগবাঢ়িব পৰা গৈছে। যে ডক্টৰ শৰ্মা ডাঙৰীয়াই এজন পাকৈত নাবিকৰ দৰে নাওখন চলাই লৈ গৈছে আৰু আমি সেই নাওখনৰ অসম গণ পৰিষদৰ প্ৰতিজন কৰ্মী বিশ্বস্ত সহযাত্ৰী। আমি আশা ৰাখিছোঁ যে অনাগত চাৰিটা বছৰত ৰাজ্যখনক এখন আগশাৰীৰ ৰাজ্যলৈ আমি উন্নীত কৰিবলৈ সক্ষম হ'ম। বৰ্ষপূৰ্তিৰ এই প্ৰাকখনত মই ভাৰতীয় জনতা পাৰ্টি আৰু মিত্ৰ দলৰ আটাইকে মই অভিনন্দন জনাইছোঁ। আনপিনে বিটিচিত প্ৰমোদ বড়োক আঁতৰাই পুনৰ হাগ্ৰামা মহিলাৰে চি এম হোৱাৰ প্ৰসংগক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাই। বি টি আৰ যিখন চৰকাৰ চলি আছে, ভাৰতীয় জনতা পাৰ্টি আৰু ইউ পি পি এলৰ মিত্ৰতাত চলি আছে আৰু এইখন চৰকাৰ চলি থাকিব, তাত কোনো কুৱেশ্যন মাৰ্ক নাই। কোনো পাৰিষদ আমাৰ পৰা এৰি যোৱা নাই এতিয়ালৈকে, আমাৰ লগতে আছে। হয়তো কাৰোবাৰ কিবা এ এম লাগে, এম চি এল এ লাগে, সেইটো বেলেগ কথা। কিন্তু প্ৰমোদ বড়ো ডাঙৰীয়া নেতৃত্বত বি টি আৰ কোকৰাজৰ চৰকাৰখন চলি আছে আৰু ভাৰতীয় জনতা পাৰ্টিৰ পূৰ্ণ সমৰ্থন আছে। ইয়াক কোনো টান বিচলিত কৰিব বা মিশ্ৰিত কৰিব নোৱাৰিব। আনপিনে অহা সপ্তাহত কাৰ্বি স্বায়ত্তশাসিত পৰিষদৰ নিৰ্বাচন অনুষ্ঠিত হ'ব বুলিও মন্তব্য কৰিলে ভৱেশ কলিতাই। নেক্সট উইকত কাৰ্বি আং স্বায়ত্ত পৰিষদৰ যি নিৰ্বাচন, এই নিৰ্বাচনৰ সূচী আমি আশা কৰিছোঁ নিৰ্বাচন আয়োগে ঘোষণা কৰিব। ইপিনে সুযোগ বুজি বিৰোধী কংগ্ৰেছকো তোলা ধুনা মন্ত্ৰী অতুল বৰা আৰু ভৱেশ কলিতাৰ। অসমত কংগ্ৰেছৰ কোনো ভৱিষ্যৎ নাই। কংগ্ৰেছ কেতিয়াও ফেক্টৰ হ'ব নোৱাৰে। কংগ্ৰেছত আৰু মানুহে থাকিবলৈ ইচ্ছা নকৰে। কংগ্ৰেছত মানুহ এতিয়া নাথাকে। কংগ্ৰেছ অসমত আৰু ফেক্টৰ হৈ নুঠে। ভূপেন বৰা চাওক, 15 বছৰ শাসনত আছিল, মই আগো কৈছোঁ 15 বছৰ যেতিয়া শাসনত থাকিল তেতিয়া পাহৰি গ'ল অসমৰ ৰাইজৰ কথা, জনতাৰ কথা। এতিয়া তেওঁলোক শাসনতো নাই, তেওঁলোকৰ যি ভ্ৰষ্টাচাৰ, দুৰ্নীতি, তোষামোদ, লগতে পৰিয়ালবাদ ৰাজনীতি কংগ্ৰেছ তেওঁলোক আজি জোৰোলা কৰিছে। আজি তেওঁলোকৰ নিজৰ মাজতে অন্তৰণ যি কণ্ডল, এই কণ্ডল তেওঁলোক দলটো ছিঙি ছিঙি খুদ সভাপতি ইমিডিয়েট প্ৰেচিডেণ্টজন, ষ্টেট প্ৰেচিডেণ্টজন যদি বেলেগ দলত যোগদান কৰিছে, ই কি সূচাইছে যে তেওঁলোক দেখিছে কংগ্ৰেছৰ আৰু ফিউচাৰ অসমত নাই। ভিডিঅ' জাৰ্নেলিষ্ট শংকৰৰ সহযোগত গুৱাহাটীৰ পৰা পুলক মহন্ত, ৰিপৰ্ট ঈশান নিউজ।